গুড মৰ্নিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতান্ত। বন্ধুসকল, সদায় লৈ অহাৰ দৰে বন্ধুসকল, আজি জেঠ মাহৰ 30 তাৰিখ আৰু জুন মাহৰ 14 তাৰিখ, 1426 ভাস্কৰাধ্য আৰু 1941 শতাব্দ, তিথি শুক্লা দ্বাদশী তিথি, নক্ষত্ৰ স্থাবী নক্ষত্ৰ হয় বন্ধুসকল, আৰু জন্মৰাশি তুলা ৰাশিৰ জন্মৰাশি আজি, আৰু সূৰ্য উদয় হ'ব 4:31 আৰু সূৰ্য অস্ত যাব আজি 6:17 হয় বন্ধুসকল। তেতিয়াহ'লে আহক আমি ৰাশিফল শিতানটো আজি আৰম্ভ কৰোঁ। হয় বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। তেতিয়াহ'লে আহক বন্ধুসকল, আমি পোনপ্ৰথমে আৰম্ভ কৰিছোঁ মেঘ ৰাশি। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰৰ খুব উন্নতি দেখা যায় আজি। ৰাজহুৱা কামত আজি সামান্য কষ্ট হ'ব পাৰে, বিশেষকৈ খাদ্য খোৱাৰ প্ৰতি আপোনালোকে অকণমান চকু ৰাখিব। সা সম্পত্তি মাটি বাৰীৰ বেচা কিনাৰ ক্ষেত্ৰত বন্ধুসকল শুভ। তাৰ লগে লগে বন্ধুসকল পঢ়া শুনাৰ ক্ষেত্ৰত আপোনালোকৰ আজি অকণমান মনোযোগ দিবলগীয়া হ'ব পাৰে। নতুন কিবা কাম বিচাৰি থকা লোকসকলে কামৰ সন্ধান পোৱা দেখা পোৱা যায়। তাৰ লগে লগে বন্ধুসকল আপোনাৰ বা আপোনালোকৰ লগৰ বা বন্ধু বান্ধৱীসকলৰ লগতো আজি সুন্দৰভাৱে দিনটো অতিবাহিত হোৱা দেখিবলৈ পোৱা যায়। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰত আজি কোনোবাই আপোনালোকক আনন্দিত কৰিব পাৰে। নিবনুৱা সমস্যাৰ আৰু অধিক আজি আপোনালোকৰ সমাধান নহ'ব পাৰে আৰু অধিক কষ্ট হ'ব পাৰে নিবনুৱাসকলৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম, বিদ্যাৰ্থীসকলৰ কাৰণে ভবামতে সিদ্ধি হ'ব। খেল ধেমালি কৰা লোকসকলৰ খেলৰ প্ৰতি আগ্ৰহ বঢ়া দেখিবলৈ পোৱা যায়। সন্তানৰ উচ্চ শিক্ষাৰ কাৰণে বন্ধুসকল খৰচ বৃদ্ধি হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। দাম্পত্য জীৱনত সামান্য বুজাবুজি হ'ব পাৰে। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰেম প্ৰীতিৰ দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। দাম্পত্য জীৱনত বুজাবুজিৰ মাজেৰে চলিবলৈ চেষ্টা কৰিব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ শুভ। আৰ্থিকভাৱে উন্নতিৰ যুগ আছে বন্ধুসকল। আৰু বন্ধুসকল ধৰ্মীয় কামত বন্ধুসকল আপোনালোকৰ আজি মন লাগি থাকিব। প্ৰেমত বন্ধুসকল গতানুগতিক দেখিবলৈ পোৱা যায়। সৰু সুৰা ভ্ৰমণ হ'ব পাৰে আৰু তাৰ লগে লগে ওচৰ চুবুৰীয়াৰ লগত বন্ধুসকল সুন্দৰভাৱে দিনটো অতিবাহিত হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অনুকূল আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আশা কৰিব পৰা যায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ মাটি বাৰীৰ বেচা কিনাৰ ক্ষেত্ৰত বন্ধুসকল দিনটোৰ শুভ। আৰু যদি বন্ধুসকল আজি কিবা নতুন কাম এটা কৰিব বিচাৰে তেতিয়াহ'লে 2 এজনৰ পৰামৰ্শ ল'বলৈ আপোনালোকে কেতিয়াও নাপাহৰিব। খেল ধেমালি কৰা লোকসকলে আজি সাৱধানতা অৱলম্বন কৰক, নহ'লে বন্ধুসকল আপোনালোকে আজি সামান্য কষ্ট পোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণ বন্ধুসকল কৰোঁতে অলপ চাই বুজি ভ্ৰমণ কৰিবলৈ চেষ্টা কৰিব। ধৰ্মীয় কামত বন্ধুসকল আপোনালোকৰ সুনাম বৃদ্ধি হোৱাৰ আজিৰ যুগ দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ হ'ব আজিৰ দিনটোৰ। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ ভালেই আৰু বন্ধুবৰ্গৰ লগতো দিনটো আজি সুন্দৰভাৱে অতিবাহিত হ'ব। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ আজিৰ উন্নতিৰ যুগ দেখিবলৈ পোৱা যায়। আপোনালোকে আৰু ব্যৱসায়ত পইচা পাতি নিয়োজিত কৰিব পাৰে। পিতৃ স্বাস্থ্যৰ মধ্যমীয়া দেখা যায় আৰু বন্ধুৰ পৰামৰ্শই আজি আপোনালোকক উপকৃত কৰিব। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ নামি আহিব বন্ধুসকল, আৰু তাৰ লগে লগে ঘৰত আজি বন্ধুসকল আনন্দময় পৰিৱেশৰ বিৰাজ কৰা দেখিবলৈ পোৱা যায়। শৰীৰ খুব উন্নতি নাথাকিব পাৰে, সামান্য গা বিষে আজি আপোনাক অশান্তি কৰিব পাৰে। তাৰপিছতে আহিছোঁ বন্ধুসকল কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজহুৱা কামত সাফল্যতা দেখা যায়। মাটি বাৰী বা সা সম্পত্তিৰ বেচা কিনাৰ ক্ষেত্ৰত বন্ধুসকল আপোনালোকৰ দিনটোৰ শুভ। প্ৰেমত বন্ধুসকল সামান্য আপোনালোকৰ কষ্ট দেখা যায়। ভ্ৰমণ নকৰাই ভাল। দৈনন্দিন কাম কাজৰ প্ৰতি আগ্ৰহ বাঢ়িব আৰু প্ৰেমত অযথা অৰ্থ ব্যয় হোৱাৰ দেখিবলৈ পোৱা যায়। হয় ঠিকা ঠুকলি কৰা লোকসকলে আজি সাৱধানতা অৱলম্বন কৰক বন্ধুসকল। ধৰ্মীয় কামত বন্ধুসকল আপোনালোকৰ একাগ্ৰতা দেখিবলৈ পোৱা যায়।
আৰু ওচৰ চুবুৰীয়াৰ লগতো দিনটো সুন্দৰভাৱে অতিবাহিত হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি আৰু শিক্ষাগুৰুসকলৰ কাৰণেও দিনটোৰ মধ্যমভাৱে পাৰ হ'ব। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ তুলাৰাশিলৈ। তুলাৰাশিৰ বন্ধু বান্ধৱীসকলৰ নাটকৰ লগত জড়িত লোকসকলৰ আজি নাটকৰ প্ৰতি ধাউতি বাঢ়িব। দাম্পত্য জীৱনত সামান্য বুজাবুজি হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটোৰ মধ্যম ফল। আৰ্থিকভাৱে উন্নতিৰ যুগ আছে যদিও অবান্তিক খৰচ আপোনালোকৰ বাঢ়িব পাৰে। পোহনীয়া জীৱ জন্তুৰ আজি হানি হ'ব পাৰে বন্ধুসকল, আৰু কাৰ্যকৰী পৰিকল্পনা আজি সম্পূৰ্ণ আজি আপোনালোকৰ হ'ব পাৰে। শৰীৰৰ প্ৰতিও পাৰিলে বন্ধুসকল আজি অকণমান আপোনালোকে চকু ৰাখিবলৈ চেষ্টা কৰক। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ মনটো আজি সামান্য আশাবাদী দেখিবলৈ পোৱা যায়। কৰ্মক্ষেত্ৰত নতুন নতুন সমস্যাই আজি আপোনালোকক বাধাৰ সৃষ্টি কৰিব। হ'লেও বন্ধুসকল ভাতিবেলালৈ কিছু হ'লেও বাধাৰ সমাধান কৰিবলৈ আপোনালোকে পাৰিব। তাৰপিছতে আহিছোঁ বন্ধুসকল মিছলীয়া বন্ধুৰ পৰা আজি আপোনালোকে অকণমান আঁতৰত থাকিবলৈ চেষ্টা কৰক। সা সম্পত্তিৰ বেচা কিনাৰ ক্ষেত্ৰত বন্ধুসকল বিবাদ সৃষ্টি আজি হ'ব পাৰে আৰু প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ যুগ দেখিবলৈ পোৱা যায়। আৰু সামান্য বন্ধুসকল আজি আপোনালোকৰ পেটৰ অশান্তিও ভুগিবলগীয়া হ'ব পাৰে। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি ঘৰত বন্ধুসকল আপোনালোকৰ অতিথিৰ আগমন হ'ব পাৰে। অতিথিৰ আগমনৰ লগে লগে আপোনালোকৰ কামত ক্ষতি হৈ অৰ্থ ব্যয় হৈ আপোনালোকৰ দিনটোৰ চিন্তাৰ বিষয় হৈ থাকিব। বন্ধুসকল পঢ়াত অগ্ৰগতি দেখিবলৈ পোৱা যায় আৰু বন্ধু বান্ধৱীসকলৰ লগত আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব। আগৰ ৰৈ থকা কাম আজি বন্ধুসকল আপোনালোকৰ হৈ যাব পাৰে। চাকৰিয়ালসকলৰ আজি কামৰ প্ৰতি দায়িত্ব বাঢ়িব আৰু তাৰ লগে লগে আপোনালোকে আজি নতুন যান বাহন কিনাৰো যুগ দেখিবলৈ পোৱা যায়। হয় বন্ধুসকল আজি সৰু সুৰা ভ্ৰমণ কৰিব পাৰে। খেল ধেমালি কৰা লোকসকলেও খেলৰ প্ৰতি আজি আগ্ৰহ বঢ়া দেখিবলৈ পোৱা যায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিকভাৱে আজি উন্নতিৰ যুগ আছে। কৰ্মক্ষেত্ৰত নতুন নতুন কামৰ সন্ধান আজি পাব পাৰে আৰু সন্তানৰ পৰা সামান্য কষ্ট আজি পোৱাৰ দেখিবলৈ পোৱা যায়। ধৰ্মীয় ক্ষেত্ৰত বন্ধুসকল সামান্য চিন্তা আছে আজি আপোনালোকৰ আৰু প্ৰেমত চঞ্চল দেখিবলৈ পোৱা যায়। পতি পত্নীৰ স্বাস্থ্যৰ মধ্যম হ'ব। তাৰ লগে লগে বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অনুকূল। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ ভবামতে সিদ্ধি হ'ব। নতুন কাম বিচাৰি থকা লোকসকলে বন্ধুসকল আজি কিছু হ'লেও কামৰ সন্ধান পাব আৰু মনটো কিছু হ'লেও অশান্তিৰ পৰা দূৰত থাকিব। হয় বন্ধুসকল তাৰপিছতেই যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰিলে বন্ধুসকল আজি ব্যৱসায়ত সামান্য আপোনালোকৰ ক্ষতি হ'ব পাৰে। তাৰপিছতে আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰুৱা জীৱনত আনন্দময় হৈ থাকিব। দাম্পত্য জীৱনত বুজাবুজিৰ মাজেৰে চলিব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত মধ্যম ফল আশা কৰিব পাৰি। সন্তানৰ উচ্চ শিক্ষাৰ কাৰণে খৰচ বৃদ্ধিও আজি আপোনালোকৰ হ'ব পাৰে। প্ৰেমত বন্ধুসকল মধ্যম ফল আৰু খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ শুভ। শিক্ষাগুৰুসকলৰ কাৰণে সামান্য আজি দিনটো চিন্তা হৈ থাকিব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। নিবনুৱাসকলৰ নিবনুৱা সমস্যা কিছু হ'লেও আজি অন্ত হ'ব। শৰীৰ বন্ধুসকল খুব উন্নতি আজি আপোনালোকৰ নাথাকিব পাৰে। ভ্ৰমণ বন্ধুসকল আজি আপোনালোকে নকৰাই ভাল। আৰু বন্ধুসকল ওচৰ চুবুৰীয়াৰ লগতো দুই এটা খুটখাট লগা আপোনালোকক আজি দেখিবলৈ পোৱা যায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰুৱা জীৱনত সামান্য চকু ৰাখক। হয় বন্ধুসকল আৰু মিছলীয়া বন্ধুৰ পৰা সদায় আজি আঁতৰত থাকিবলৈ চেষ্টা কৰক আৰু তেওঁলোকক নজৰ ৰাখিবলৈ চেষ্টা কৰক। হয় বন্ধুসকল মাতৃ স্বাস্থ্যৰ আজি আপোনালোকৰ আগতকৈ উন্নতি দেখিবলৈ পোৱা যায়। আৰু নতুন বন্ধুসকল কিবা এটা কামত বন্ধুসকল আজি আপোনালোকে হাত দিলে কামটো সুচাৰুভাৱে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰতো আপোনালোকৰ আজি লেখত ল'বলগীয়া হ'ব বন্ধুসকল। আৰু পোহনীয়া জীৱ জন্তুৰ আজি ঘৰত আগমন দেখিবলৈ পোৱা যায়। তাৰপিছতেই বন্ধুসকল কম প্ৰেমত বন্ধুসকল আপোনালোকৰ মধ্যম ফল আশা কৰিব পৰা যায়।
হয় বন্ধুসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। আৰু বন্ধুসকল, যদি নতুনকৈ আহিছে আমাৰ চেনেলটোত তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহ আপোনালোকে সুন্দৰকৈ উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে বন্ধুসকল, আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। কালিলৈ পুনৰ 3 বজাত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বন্ধুসকল আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।